হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা। আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এটা গুৰুত্বপূৰ্ণ নিউজ আৰু নিউজটোৰ লগত কিছুমান বস্তু কানেকশ্যনো আছে। তো সেইটো কাৰণে মই নিউজটো শ্বেয়াৰ কৰিব ওলাইছোঁ। তো যোৱাকালি এটা নিউজ প্ৰচাৰ হৈছিলে, নন্দন প্ৰতিম শৰ্মা বৰদলৈ ডাঙৰীয়াই সেইটো শ্বেয়াৰ কৰিছিলে নিউজটো। তো বেচিকলি হ'ল যে অসমত টোটেল 126টা এছেম্বলি কনষ্টিটুৱেঞ্চিজ আছে। তো আপোনালোকে সেইটো জানে, আছাম লেজিছলেটিভ এছেম্বলি টোটেল 126টা ছিট আছে। 126 এছেম্বলি কনষ্টিটুৱেঞ্চিৰ এগেইনষ্টে, ঠিক আছে। তো সেই কনষ্টিটুৱেঞ্চিছখিনিৰ 126টাৰ কনষ্টিটুৱেঞ্চিজ DC অফিচো এতিয়া 126টা হ'বগৈ। তো জেনেৰেলিটো DC অফিচ এখন ডিষ্ট্ৰিক্টত এটাই থাকে। তো এতিয়া বেচিকলি কি হ'ব, তাতে ছাব ব্ৰাঞ্চ কিছুমান থাকিবগৈ, তাতে এডিশ্যনেল ডেপুটি কমিশ্যনাৰ এজন থাকিব। তো 126টা এছেম্বলি কনষ্টিটুৱেঞ্চিত 126জন এডিশ্যনেল ডেপুটি কমিশ্যনাৰ থাকিব। তো আৰু বেচিকলি তেওঁলোকে কাম কাজখিনি চাব আৰু মানুহখিনিয়ে এছেম্বলি কনষ্টিটুৱেঞ্চিখিনিৰ যোনখিনি মানে পাব্লিক থাকিব, মানুহ থাকিব, তাতে যোনখিনি মানে চিভিলিয়ানছ মানুহ থাকিব। তো তেওঁলোকে কি কৰিব, ডাইৰেক্টলি ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰত আহি পেলাই DC অফিচত আহি পেলাই কামবিলাক নকৰিলেও হ'ব। তেওঁলোকে সেই কনষ্টিটুৱেঞ্চিখিনিৰ সেই অন্য যোনখিনি এডিশ্যনেল ডেপুটি কমিশ্যনাৰ যোনখিনি অফিচ থাকিব তাতে গৈ পেলাই তেওঁলোকে নিজৰ কামবোৰ কৰিব পাৰিব। তো আগতে জেনেৰেলি বাকী ছাব ডিভিজন বা অন্য জেগাৰ পৰা আহি পেলাই ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ বা সদৰ জেগাত আহি পেলাই DC অফিচতে কাম কৰিবলগীয়া হৈছিলে, ডেপুটি কমিশ্যনাৰ্ছ অফিচত। কিন্তু এতিয়া বৰ্তমান প্ৰত্যেকটো কনষ্টিটুৱেঞ্চিত ডেপুটি কমিশ্যনাৰ্ছ অফিচৰ ব্ৰাঞ্চ এটা থাকিব। তো তাতে এডিশ্যনেল ডেপুটি কমিশ্যনাৰ এজন থাকিব। তো তাতে গোটেইখিনি কাম হ'ব। তো ADC-খিনিক এইখিনি বস্তু চাৰ্জ দিয়া হ'ব আৰু লগতে DC টু ফাংচন এজ এ চিফ ছেক্ৰেটেৰী ফৰ হিজ ডিষ্ট্ৰিক্ট, ঠিক আছে। আৰু ডিষ্ট্ৰিক্টবিলাকৰ ডেপুটি কমিশ্যনাৰজনক চিফ ছেক্ৰেটেৰী হিচাপে ফাংচন দিয়া হ'ব। তো তেওঁ অসমৰ যোনজন চিফ ছেক্ৰেটেৰী থাকে, তো অসমৰ এজনে থাকে, কিন্তু এতিয়া ডিষ্ট্ৰিক্টবিলাকত ডেপুটি কমিশ্যনাৰখিনিকো চিফ ছেক্ৰেটেৰী হিচাপে মানে ফাংচনখিনি কেৰি আউট কৰিব পাৰিব। আৰু লগতে ইয়াতে বেচিকলি কথাটো হ'ল যে এতিয়া 126টা এছেম্বলি কনষ্টিটুৱেঞ্চিত এডিশ্যনেল ডেপুটি কমিশ্যনাৰ দিব। তো তেনেকৈ হ'লে মানে 126জন এডিশ্যনেল ডেপুটি কমিশ্যনাৰ দৰকাৰ পৰিব। আৰু লগতে সদৰতো আপোনালোকে জানেই 3জন পৰা 4জনলৈকে ডেপুটি কমিশ্যনাৰ থাকে। ডেপুটি কমিশ্যনাৰ এডমিনিষ্ট্ৰেশ্যন, ডেপুটি কমিশ্যনাৰ মেজিষ্ট্ৰেট, ডেপুটি কমিশ্যনাৰ ফাইনেন্স, তো তেনেকৈ কেইবাজনো থাকে। তো তেনেকৈ ডেপুটি কমিশ্যনাৰ্ছ বহুত দৰকাৰ পৰিব। তো সেইটো কাৰণে ভেকেঞ্চিছো ওলাব। তো আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যনে কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যনৰ থ্ৰুৱেদি আছাম চিভিল ছাৰ্ভিচৰ কেডাৰো বঢ়াবলগীয়া হ'ব, বা ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচৰ কেডাৰো থাকিব ইয়াতে, কিন্তু আছাম চিভিল ছাৰ্ভিচ কেডাৰো ইয়াতে ৰিক্ৰুটমেণ্ট হোৱাৰ সম্ভাৱনা আছে। তো নেক্সট ইয়েৰ আৰু মে' বি পোষ্ট ভেকেঞ্চিৰ ক্ষেত্ৰত মানে যিহেতু এডিশ্যনেল ডেপুটি কমিশ্যনাৰ বহুতখিনি দৰকাৰ পৰিব। এতিয়া যোনখিনিয়ে অলৰেডি চাকৰি কৰি আছে তেওঁলোকৰ যিহেতু টাইম যদি হৈ গৈছে, তেতিয়াহ'লে তেওঁলোকক বহুতক আপগ্ৰেড কৰা হ'ব এডিশ্যনেল ডেপুটি কমিশ্যনাৰ হিচাপে। তো তেনেকৈ হ'লে আৰু গ্ৰাছৰুট লেভেলত এছিষ্টেণ্ট কমিশ্যনাৰ বা এক্সিকিউটিভ মেজিষ্ট্ৰেটৰ ভেকেঞ্চি ক্ৰিয়েট হ'ব। তো তেনেকৈ মে' বি অহা বছৰ আকৌ সোনকালে কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যনৰ থ্ৰুৱেদি আছাম চিভিল ছাৰ্ভিচৰ কেডাৰৰ মানে ভেকেঞ্চিছ ওলোৱাৰ সম্ভাৱনা আছে। তো বেচিকলি এইটো নিউজৰ পৰা সেইটোৱে জানিব পৰা যায়। আৰু ইয়াতে বহুতে সুধি আছে SDO চিভিলৰ ফাংচন কি হ'ব। তো SDO চিভিলটো এটা অফিচিয়েল পজিশ্যন হয়। তো সেইটো ডেজিগনেশ্যন বা ৰেংক নহয়, ঠিক আছে। ছাব ডিভিজনেল অফিচাৰ চিভিল। তো তাতে এডিশ্যনেল ডেপুটি কমিশ্যনাৰকো SDO হিচাপে এপইণ্ট কৰিব পৰা যায়, বা কোনোবা এজন এক্সিকিউটিভ মানে এছিষ্টেণ্ট কমিশ্যনাৰকো দিব পৰা যায়। খালী কথাটো হ'ল যে জেনেৰেলি SDO চিভিলবিলাকক ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচৰ কেডাৰৰ পৰা হ'লে মানে ডাইৰেক্টলি SDO চিভিল হিচাপে নিযুক্তি দিয়া হয়। কিন্তু যদি আছাম চিভিল ছাৰ্ভিচ কেডাৰৰ পৰা হয়, তেতিয়াহ'লে তেওঁলোকে প্ৰভিজন পিৰিয়ড পাৰ কৰাৰ পিছত বা এডিশ্যনেল ডেপুটি কমিশ্যনাৰ হোৱাৰ পিছতে SDO চিভিল হিচাপে তাতে নিযুক্তি পায়, ঠিক আছে। তো বেচিকলি সেইটোৱে ডিফাৰেঞ্চ ইয়াতে। খালী সেইটো কাৰণে SDO চিভিলটো এটা অফিচিয়েল পজিশ্যন হয়, ডেজিগনেশ্যন নহয়, ঠিক আছে, বা তেনেকুৱা হেৰি নহয়। তো সেইটো কাৰণে এডিশ্যনেল ডেপুটি কমিশ্যনাৰ হিচাপে SDO চিভিলকো ফাংচন কেৰি আউট কৰিব পৰা হ'ব পাৰে। তো ইমানে আছিলে, মই জাষ্ট আপোনালোকক এইটো নিউজটো জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ। তো আই হোপ এটা মানে হোপ আছে যে নেক্সট টাইম আকৌ ভেকেঞ্চিছ ওলাব পাৰে সোনকালে। তো বাকী যিসকলৰ এইবাৰ ক্লিয়াৰ নহ'লে নেক্সট ইয়েৰৰ কাৰণে আপোনালোকে প্ৰিপেৰেশ্যনটো চলাই গৈ থাকক। তো নেক্সট ইয়েৰ সোনকালে ভেকেঞ্চিছ হোৱাৰ সম্ভাৱনা আছে। বাকী মানে আছিলে, মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক। সকলোলৈ অল দি বেষ্ট থাকিলে। বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়। জয় আই অসম।